সোণাৰীৰ সংহত শিশু বিকাশ প্ৰকল্পৰ কাৰ্যালয়ৰ অন্তৰ্গত অংগনবাড়ী কৰ্মীসকলে আৰু সহায়িকাসকলে মহাত্মা গান্ধীৰ 150তম জন্ম জয়ন্তী উপলক্ষে মৰাণ চহৰত এক বাটৰ নাটক পৰিৱেশন কৰাৰ লগতে চফাই অভিযানৰ কাৰ্যসূচী হাতত লোৱা পৰিলক্ষিত হয়। অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে হাতে হাতে ঝাৰু লৈ এই চফাই অভিযানত অংশগ্ৰহণ কৰা পৰিলক্ষিত হয় আৰু লগতে বাটৰ নাটৰ যোগেদি স্বচ্ছতা সম্পৰ্কে সজাগতাৰ এক প্ৰচেষ্টাও তেওঁলোকে কৰে। আমাৰ ৰাস্তা সোমাই গৈছে, হয় নহয়? সেইকাৰণে আপুনি এটা বেগ লৈ যাব,
আমাৰ এতিয়া এই নলা নৰ্দমাবিলাকৰ লগতে আৰু কি আছে গম পাইছে নাই, সেই বাইদেউগৰাকী আছে, তেওঁ সম্ভৱ ৰাতিপুৱা আহি আছে কাষতে, আপোনালোকে মানে অনলাইনৰ পইচা ব্যৱহাৰ নকৰে নেকি? নকৰোঁ, কাৰণ আমাৰ চৰকাৰে দিব বুলি ভাবি আছিলোঁ, আমাৰ জেগাই নাই, যদি আমি খাবলৈ পাওঁ কিন্তু আমাৰ আৰু চাপ্লাইখানে কৰিবলৈতো সুবিধা অকণমান লাগিব, আমি গতিকে আমি আকৌ বাৰীতে কৰোঁ, আমাৰতো উপায় নাই, কি কৰিম আমি এনেও বনাব পাৰোঁ। মই বাইদেউ কথাবিলাকত অনুমান কৰিছোঁ, তেওঁলোকে আচলতে অনাময় পইচাৰ ব্যৱহাৰ কৰে, সেইটো বাইদেউ কেতিয়াও নকৰিব, কাৰণ বাহিৰত মলমূত্ৰ ত্যাগ কৰিলে আমাৰ পৰিৱেশ প্ৰদূষণ হ'ব, পৰিৱেশ প্ৰদূষণ হোৱা মানে কি, আমি সকলোৱে বেমাৰ ভুগিম, হয়নে নহয়? গতিকে আপোনালোকে কেতিয়াও সেই কাম নকৰিব, অনাময় পইচাৰ প্ৰধানমন্ত্ৰী আগবঢ়াইছে আমালৈ, আমি সকলোৱে সেই অনাময় পইচাৰ ব্যৱহাৰ কৰোঁ, বাহিৰত মলমূত্ৰ ত্যাগ কৰা সেই ব্যৱহাৰবিলাক পৰিহাৰ কৰোঁ, হয়নে নহয়? অনাময় পইচাৰ ব্যৱহাৰ কৰোঁ, তাৰ উপৰি আৰু কি বুলিব গম পাইছে নাই, আমি আমাৰ প্ৰকৃতিখন তেনেকৈ আমাৰ বায়ু প্ৰদূষণ হৈছে, গতিকে আমি স্বাস্থ্যভাৱে ৰাখিছে বুলি আমাৰ পৰিৱেশটো চাফ শাৰী পুচি চাফ চিকুণ কৰিলে নহ'ব, আমি এজোপা গছ কাটিছোঁ, গছজোপা বগাৰ আগত আমি দুটা পুলি ৰুবলৈ অন্তত নিৰ্বাচন কৰিব পাৰোঁ, কি বাৰু বাইদেউ?